শিবসাগর জেলার আমগুড়ি চামুগুড়িত এটা প্রকাণ্ড নাহর ফুটুকি পিঞ্জিরাবদ্ধ। দীর্ঘদিন ধরে বৃহত্তর চামুগুড়ি অঞ্চল সন্ত্রাস চলাই আহিছিল নাহর ফুটুকিটে। বন বিভাগৰ সহযোগত ৰাইজে অঞ্চলটোত এটা পিঞ্জিৰা স্থাপন কৰাৰ পিছতে শনিবাৰে নিশা পিঞ্জিৰাবদ্ধ হয় নাহৰ ফুটুকি বাঘটো। লগে লগে স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ লোক। আমগুৰিৰ পৰা ৱাকিল আহমেদৰ ৰিপৰ্ট, এনি ভাৰত, 24। শিবসাগর জেলার আমগুড়ি চামুগুড়িত এটা প্রকাণ্ড নাহর ফুটুকি পিঞ্জিরাবদ্ধ। দীর্ঘদিন ধরে বৃহত্তর চামুগুড়ি অঞ্চল সন্ত্রাস চলাই আহিছিল নাহর ফুটুকিটে। বন বিভাগের সহযোগত রাইজে অঞ্চলটোত এটা পিঞ্জিরা স্থাপন করার পিছতে শনিবারে নিশা পিঞ্জিরাবদ্ধ হয় নাহর ফুটুকি বাঘটো। লগে লগে স্থানীয় রাইজে বন বিভাগক খবর দিয়ার পিছতে ঘটনাস্থলীত উপস্থিত হয় বন বিভাগের লোক। আমগুড়িৰ পৰা ৱাকিল আহমেদৰ ৰিপৰ্ট, এনি ভাৰত, 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।